মাত্ৰ নৱম শ্ৰেণীতে স্কুল বাদ দিয়া গহপুৰৰ কুশ আৰু বিজয়। দুই ভাই ককাই নিজেই বনালে JCBৰ দৰে এক্সকেভেটৰ। এই এক্সকেভেটৰে JCBৰ সমানে সমানে মাটি খান্দি দৃষ্টি আকৰ্ষণ কৰিছে ৰাইজক। প্ৰথমে চাওক এয়া পথাৰত এখন স্থানীয়ভাৱে নিৰ্মাণ কৰা এক্সকেভেটৰ। এই এক্সকেভেটৰখনে এইদৰে ব্যৱসায়িক ভিত্তিত পথাৰত মাটি খান্দিছে। দিনটোত প্ৰায় 50 বাৰ ট্ৰেক্টৰত মাটি উঠাব পাৰে এইখন লোকেল এক্সকেভেটৰে। এইখন ট্ৰেক্টৰত নিৰ্মাণ কৰা হৈছে এই হাইড্ৰলিক এক্সকেভেটৰ। দুজন ভাই ককাই JCBৰ দৰে হুবহু বনালে এক্সকেভেটৰ। পেলনীয়া সামগ্ৰী, ভঙা চিঙা লোৰ টুকুৰা, টিন আদি আৰু সাঁচতীয়া 2 লাখ টকাৰে প্ৰয়োজনীয় বস্তু কিনি এমাহৰ ভিতৰত নিৰ্মাণ কৰি উলিয়ালে এই এক্সকেভেটৰ। পঢ়িবলৈ মন আছিল দুই ভাই ককাৰ, কিন্তু আৰ্থিক অনাটনৰ বাবে সেয়া সম্ভৱ নহল। এওঁলোক দুয়োজনৰ ঘৰ গহপুৰ কলাবাৰী অঞ্চলৰ কলমগুৰিৰ। ঘাট প্ৰতিঘাটৰ মাজেৰে নৱম শ্ৰেণীলৈকে পঢ়া শুনা কৰা এওঁলোকে আনৰ গেৰেজত মেকানিক হিচাপে কাম কৰিছিল। তাৰ পিছত নিজাকৈ আৰম্ভ কৰা সৰু গেৰেজৰ পৰা এইদৰে নিজ হাতেৰে প্ৰস্তুত কৰিলে এইখন এক্সকেভেটৰ। হয়, এজন মোৰ দাদা। আমি দুয়োজনে বহুত কষ্ট কৰি এখন JCB বনাইছোঁ। ক্লাছ 9লৈকে পঢ়ি ঘৰৰ অৱস্থা পাতি ইমান ভাল নহয়। নিজে মেকানিক কৰি পইচা গোটাই পেলাই এখন JCB বনাইছোঁ। মাটি কাটিবৰ কাৰণে ট্ৰেক্টৰ লগাই আপোনাৰ 20 দিনমান হৈছে বনোৱা। কুশ দাস। মোৰ ঘৰ ইমান অৱস্থা পাতি ভাল নহয়। মই মেকানিক কৰোঁ, মানে বহুত সৰুৰ পৰাই মেকানিক কৰিছোঁ। এইখন JCB বনাইছোঁ আপোনাৰ মেকানিক কৰি আপোনাৰ 2খন ট্ৰেক্টৰ লৈছোঁ। এইখন আপোনাৰ মাটি কাটোৰ লেবাৰে মানে বহুত কষ্ট হয়। 150 টকা টিপ লৈ একো নাথাকে আপোনাৰ, নোপোচাই। এইখন JCB বনাইছোঁ। কাবাৰীৰ পৰা বস্তু আনিছোঁ। কাবাৰীৰ চবেই অকল এই পাইপখিনি কিনি আনিছোঁ, কণ্ট্ৰল লিভাৰ কিনি আনিছোঁ, হাইড্ৰলিক জেক কিনি আনিছোঁ। গোটেই দুইটাই ককাই ভাই মিলি বনাইছোঁ। এতিয়াৰ পৰা JCB এসপ্তাহমান হ'ল কাম কৰি আছোঁ আপোনাৰ। কিবা অসুবিধা হৈছে? নাই, একো অসুবিধা হোৱা নাই আপোনাৰ। 2 মিনিটমান লাগে আপোনাৰ, দিনটোত 1000 টকা তেল খায়। এটিপ উঠাওঁতে 2 মিনিটমান লাগে আপোনাৰ। এতিয়া কাটিয়ে আছোঁ, দিনটোত আপোনাৰ 25 টিপ 30 টিপ কাটিব পাৰে আপোনাৰ। 2খন 3খন ট্ৰেক্টৰ লগাওঁ আপোনাৰ 1500 টকা দিনটো হাই চাইছে। সন্ধিয়ালৈকে লগালে 1500 টকা 1200 টকা খায় আপোনাৰ। 1000 RPMতে চলে। ট্ৰেক্টৰ হাইড্ৰলিক ফাংচনতে চলি আছে আপোনাৰ। আৰু কিবা নতুনকৈ কিবা ইয়াত সংযোজন কৰিব লাগিব নেকি? নাই, নালাগে, একো অসুবিধা নাই। হয়।